অসমৰ যুৱকক ছৌদি আৰবত অমানসিক অত্যাচাৰ চলোৱা আৰবিয়ানৰ বিৰুদ্ধে ছৌদি আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান। 18 বছৰ কাৰাদণ্ডৰে দণ্ডিত হুজাইজ যুৱকক নিৰ্যাতন কৰা আৰবিয়ান আব্দুৰ ৰহমান নাছিৰক কেইদিনমানৰ আগতে মধ্য প্ৰাচ্যৰ ছৌদি আৰবত সংঘটিত হৈছিল এক জঘন্য নিৰ্যাতনৰ ঘটনা। হুজাইজ জিলাৰ মুৰাছাৰৰ পূব বান্দৰ মেলা গাঁৱৰ চৰকাৰী গাঁওবুঢ়াৰ পুত্ৰ মিনহাজ উদ্দিনক অতি বৰ্বৰ অত্যাচাৰ চলাইছিল ছৌদি আৰবৰ বাসিন্দা আব্দুৰ ৰহমান নাছিৰে। আৰু উক্ত ঘটনাটোত আমি সবিস্তাৰে কৰিছিলোঁ বাতৰিৰ প্ৰচাৰ। সমান্তৰালকৈ ৰাজ্যৰ দল সংগঠনেও এই বৰ্বৰ কাণ্ডৰ ন্যায় বিচাৰি দাবী উত্থাপন কৰিছিল। ছৌদি আদালতৰ দ্বিতীয় শুনানিৰ অন্তত আজি এই অমানসিক ঘটনাৰ অপৰাধত আৰবিয়ান আব্দুৰ ৰহমান নাছিৰক 18 বছৰ কাৰাদণ্ডৰে দণ্ডিত কৰে। লগতে ছৌদি চৰকাৰে আৰবিয়ানৰ নিৰ্যাতনৰ বলি হোৱা হুজাইজ জিলাৰ মুৰাজহাৰৰ পূব বান্দৰ মেলা গাঁৱৰ মিনহাজ উদ্দিন নামৰ যুৱকজনক আজিয়েই অসমলৈ পঠিওৱাৰ সিদ্ধান্ত গ্ৰহণ কৰে। আপোনালোক সকলোৱে অৱগত যে যোৱা কেইদিনমান আগত অসমৰ যুৱক মিনহাজ উদ্দিনক ছৌদি আৰবত তেখেতৰ মালিকে শাৰীৰিক আৰু মানসিকভাৱে বৰ্বৰ অত্যাচাৰ চলাইছিল। সেই বিষয়টোৰ গোচৰ ছৌদি আৰবৰ ন্যায়ালয়ত বিচাৰাধীন হৈ আছিল 2 সপ্তাহান্ত। আজি দ্বিতীয়টো শুনানিৰ পিছত মিনহাজ উদ্দিনক উচিত ৰায় দিছে আৰু মিনহাজ উদ্দিনৰ কফিল যিজন তেখেত আব্দুৰ ৰহমান নাছিৰক 18 বছৰৰ কাৰাদণ্ড দিছে আৰু মিনহাজ উদ্দিনৰ দেউতাকৰ পাছবুক একাউণ্টটো ছৌদি উচ্চ ন্যায়ালয়ে ৰাখিছে আৰু বৰ্তমানে মিনহাজ উদ্দিনক ৰিয়াদ চহৰত থকা কিং খালিদ ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্টলৈ লৈ যোৱা হৈছে আৰু অনতিপলমে আজিৰ ভিতৰত তেখেতক অসম হুজাইৰ পৰা হেলাল আহমেদ, অসম টুডে।